Analog to digital conversion using Arduino spoken tutorial to loi swagatam. A tutorial to ami hikim ADC ji hoise analog to digital conversion, Arduino ADC pins, ADC resolution, DHT11 temperature aru humidity sensor, serial monitor aru serial plotter. এই টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ আপোনাৰ এটা মূল জ্ঞান থাকিব লাগিব ইলেক্ট্ৰনিক্স আৰু C বা C++ প্ৰগ্ৰামিং লেংগুৱেজৰ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Arduino Uno board, Ubuntu Linux 16.04 অপাৰেটিং সিস্টেম আৰু Arduino IDE। আমাক কিছু এক্সটাৰ্নেল উপাদান লাগিব যেনে DHT11 সেন্সৰ, breadboard আৰু jumper wires। এই টিউটোৰিয়েলটোত আমি DHT11 সেন্সৰ ব্যৱহাৰ কৰি তাপমান আৰু আৰ্দ্ৰতা চিনাক্ত কৰিম। এই সেন্সৰে এনালগ ভ্যালুজ সংগ্ৰহ কৰে আৰু Arduino Uno লৈ দিয়ে। Arduino ADC পিনছে এই এনালগ ভ্যালুজ ডিজিটেল ভ্যালুজলৈ কনভাৰ্ট কৰিব। পাছত আমি ৰিজলিউশনৰ ধাৰণাটো বুজিম। Arduino Uno 10-bit resolution আছে। ই বুজায় ই চিনাক্ত কৰিব পাৰে 2 to the power of 10 যি হৈছে 1024 discrete analog levels। Resolution হৈছে আটাইতকৈ সৰু চেঞ্জ যাক জুখিব পাৰি। Arduinoয়ে দিয়ে 5 volts output voltage, গতিকে 5 volts হৰণ 1024 levels দিয়ে 4.89 millivolts। হি বুজায় Arduino Uno sensitive হ'ব পাৰে এটা নিম্নতম চেঞ্জ 4.89 millivoltsলৈ। ই দেখুৱায় Arduinoৰ সৈতে DHT11ৰ বাবে সাৰ্কিট কানেকচনটো। Arduino Unoৰ 6 inbuilt ADC channels আছে A0 পৰা A5লৈ। ADC channelsে পঢ়ে এনালগ সিগনেল 0 to 5 voltsৰ পৰিসৰত। DHT11 সেন্সৰৰ পিন 1 সংযুক্ত হয় Arduinoৰ 5 volts পিনলৈ। DHT11 সেন্সৰৰ পিন 2 হৈছে ডেটা পিন। সেন্সৰৰ এই ডেটা পিন সংযুক্ত হয় Arduinoৰ এনালগ পিন A0লৈ। DHT11 সেন্সৰৰ পিন 3 সংযুক্ত হয় Arduinoৰ গ্ৰাউণ্ড পিনলৈ। এইটো হৈছে কানেকচনটোৰ লাইভ সেটআপ সাৰ্কিট ডায়াগ্ৰামটো দেখুৱাৰ দৰে। এতিয়া আমি Arduino IDE প্ৰগ্ৰামটো লিখিম। Arduino IDE খোলক। এই প্ৰগ্ৰামটো ৰান কৰিবলৈ প্ৰথমে আমি DHT11 Arduino লাইব্ৰেৰী ডাউনলোড কৰিব লাগিব। মেনু বাৰত স্কেটচ মেনু ক্লিক কৰক। ইনক্লুড লাইব্ৰেৰী বাছক আৰু তেতিয়া ক্লিক কৰক মেনেজ লাইব্ৰেৰীজ অপচনত। নতুন উইন্ডো এখন আহিব। ওপৰত সোঁফালে চুকত আমি এটা সাৰ্চ টেব দেখিছো। ইয়াত লিখক DHT11 আৰু এন্টাৰ টিপক। আমি DHT11 সেন্সৰৰ বাবে বিভিন্ন লাইব্ৰেৰীজ দেখিছো। স্ক্ৰীনখনৰ তললৈ স্ক্ৰল কৰক আৰু Simple DHT by Winlin বাছক। ভাৰ্চন ড্ৰপ ডাউন বক্সত আমি বাছিব পাৰো লাইব্ৰেৰীৰ সৰ্বশেষ ভাৰ্চন। ইনষ্টল বুটামত ক্লিক কৰক লাইব্ৰেৰী ইনষ্টল কৰিবলৈ। DHT11 লাইব্ৰেৰী এতিয়া ইনষ্টল হ'ল Arduino IDE। উইন্ডোখনৰ সোঁফালে তলত ক্লোজ বুটামত ক্লিক কৰক। আহক এই লাইব্ৰেৰীক প্ৰগ্ৰামটোলৈ যোগ কৰো। স্কেটচ মেনু ক্লিক কৰক আৰু বাছক ইনক্লুড লাইব্ৰেৰী। নতুনকৈ ডাউনলোড কৰা লাইব্ৰেৰী সাধাৰণতে শেষত থাকে। গতিকে তালিকাখনৰ তললৈ স্ক্ৰল কৰক আৰু বাছক Simple DHT। আমি দেখিছো হেডাৰ ফাইল simpledht.h যোগ হৈছে কোড উইন্ডোত। কোডটো লিখক ইয়াত দেখুৱাৰ দৰে। ইয়াত আমি প্ৰাৰম্ভণ কৰিছো DHT11 সেন্সৰৰ ডেটা পিনক যি সংযুক্ত হৈছে A0লৈ। এই কমাণ্ডে এটা DHT অবজেক্ট বনায়। ভইড সেটআপ ফাংচনৰ ভিতৰত কোডটো লিখক দেখুৱাৰ দৰে। serial.begin ফাংচনে সূচিত কৰে serial communication। ই সেট কৰে ডেটা ৰেটক বিট পাৰ সেকেণ্ডত সিৰিয়েল ডেটা ট্ৰান্সমিশনৰ বাবে। 9600 দৰ্শায় বড ৰেটক।
ডিলে 500 হৈছে ডিলে টাইম সেন্সৰটোৰ বাবে বুটলৈ serial.print কমাণ্ডে প্ৰিন্ট কৰে হেডাৰটো ইয়াত দেখুৱা দৰে এতিয়া আমি কোড লিখিম ভইড লুপৰ বাবে আমি বনালো দুটা ভেৰিয়েবলছ টেম্পাৰেচাৰ আৰু হিউমিডিটি DHT সেন্সৰ আউটপুটৰ বাবে DHT11.read এ সেন্সৰৰ পৰা ডেটা পঢ়ে ই ফলাফলক জমা কৰে মাইক্ৰকন্ট্ৰোলাৰৰ ৰেজিষ্টাৰত এই লাইনছে প্ৰিন্ট কৰে তাপমানক ডিগ্ৰী সেলসিয়াছত আৰু আৰ্দ্ৰতাক পাৰ্চেন্টেজত ডিলে 2000 এ আপডেট কৰে বৰ্তমান আৰ্দ্ৰতা আৰু তাপমানক প্ৰতি 2 সেকেণ্ডত এই কোড উপলব্ধ হয় এই টিউটোৰিয়েলৰ কোড ফাইলছ লিংকত আপুনি ইয়াক ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে কম্পাইল বুটামত ক্লিক কৰক প্ৰোগ্ৰামটো ভেৰিফাই কৰিবলৈ পপআপ উইন্ডো এখন আহিব বৰ্তমান প্ৰোগ্ৰামটো সেভ কৰিবলৈ প্ৰোগ্ৰামটো DHT11 হিচাপে সেভ কৰক এতিয়া আপলোড বুটামত ক্লিক কৰক বৰ্তমান প্ৰোগ্ৰামটো আৰ্ডুইনোত আপলোড কৰিবলৈ আমি আউটপুটটো দেখিম সিৰিয়েল মনিটৰ স্ক্ৰিনত ইয়াৰ বাবে টুলছ মেনু ক্লিক কৰক আৰু বাছক সিৰিয়েল মনিটৰ উইন্ডো খুলিছে বৰ্তমান ঠাইৰ তাপমান আৰু আৰ্দ্ৰতা দৰ্শিত হৈছে আশা কৰা দৰে উইন্ডো বন্ধ কৰক পাছত আমি আউটপুটটো চাম সিৰিয়েল প্লটাৰত আহক প্ৰোগ্ৰামটো মডিফাই কৰো কমেন্ট কৰক লাইন serial.print temperature and humidity দেখুৱা দৰে ই টেম্পাৰেচাৰ আৰু হিউমিডিটি টেক্সটক প্ৰিন্ট নকৰিব প্লটিংৰ বাবে আমাক মাত্ৰ তাপমান আৰু আৰ্দ্ৰতাৰ ভ্যালুজ দৰকাৰ হয় আহক বৰ্তমানৰ প্ৰোগ্ৰামটো আপলোড কৰো সিৰিয়েল প্লটাৰত ফলাফল চাবলৈ টুলছ মেনু ক্লিক কৰক আৰু বাছক সিৰিয়েল প্লটাৰ উইন্ডো খুলিছে আমি দেখিছো দুটা লাইনছে ক্ৰমান্বয়ে পইণ্টছ প্লটিং কৰিছে নীলা লাইনে তাপমানক সূচায় যি হৈছে প্ৰায় 28 ৰ পৰা 30 ডিগ্ৰী সেলসিয়াছ ৰঙা লাইন হৈছে আৰ্দ্ৰতাৰ বাবে যি হৈছে প্ৰায় 45% মানসমূহ ভিন্ন হ'ব পাৰে পৰীক্ষা কৰা ঠাইৰ ওপৰত ভিত্তি কৰি এতিয়া সেন্সৰটো হাতেৰে ঢাকক আৰু আপুনি দেখিব ফ্লাকচুৱেটিং ৰিডিংছ উইন্ডো বন্ধ কৰক ই সহায়ক হয় হিউমিডিটি ৰিডিংৰ বাবে 20% ৰ পৰা 80% ৰ মাজত 5% RHৰ সৈতে যি হৈছে ৰিলেটিভ হিউমিডিটি ই সহায়ক হয় টেম্পাৰেচাৰ ৰিডিংছৰ বাবে 0 ৰ পৰা 50 ডিগ্ৰী সেলসিয়াছৰ মাজত 2 ডিগ্ৰী সেলসিয়াছৰ সৈতে ইয়াৰ সৈতে আমি এই টিউটোৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটোৰিয়েলটোত আমি শিকিলো ADC যি হৈছে এনালগ টু ডিজিটেল কনভাৰ্সন আৰ্ডিনোত ADC পিনছ ADC ৰিজলিউশন DHT11 টেম্পাৰেচাৰ আৰু হিউমিডিটি সেন্সৰ সিৰিয়েল মনিটৰ আৰু সিৰিয়েল প্লটাৰ এটা অনুশীলনী হিচাপে এলাৰ্ম এটা বজাওক আৰ্ডিনোৰ বুইল্ট-ইন LED পিন 13ক জ্বলাই ওপৰত উপলব্ধ কোডক মডিফাই কৰক সংকেত if else স্টেটমেন্ট ব্যৱহাৰ কৰক 1 বা 2 ডিগ্ৰী সেলসিয়াছ যোগ কৰক তাপমানৰ ভ্যালু লৈ যি আপুনি পায় সিৰিয়েল মনিটৰত তাপমানৰ ৰিডিং বৰ্ধিত কৰিবলৈ DHT11 সেন্সৰটো হাতেৰে ঢাকক সোৰ্স কোডৰ বাবে এই টিউটোৰিয়েলৰ এছাইনমেন্ট লিংক চাওক তলৰ লিংকৰ ভিডিঅটোৱে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক স্পোকেন টিউটোৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই টিউটোৰিয়েলটো ফচি আৰু স্পোকেন টিউটোৰিয়েল প্ৰজেক্ট IIT বোম্বে অৱদান দিছে মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ